লক্ষ লক্ষ ভকত ডিব্ৰুগড়ৰ ৰাজপথত চুৰং নিৰ্মাণ কৰি ডিব্ৰুগড় জিলাবাসী ৰাইজে যোৱাকালি 6000 প্ৰতিনিধি আহি শৰাই কলিতাৰে আমাক আমন্ত্ৰণ জনালে। এই পতাকাৰ পবিত্ৰ পতাকা কাৰো শিৰৰ পৰা মাটিলৈ অৱনমিত নহয়। এই পতাকা পতাধিকাৰে এই অৱতৰণ কৰাৰ পিছত শিৰত ল'ব। এই পতাকা শিৰত দি নামঘৰৰ মজিয়াত পতাকা পবিত্ৰ স্থানত সংৰক্ষিত হ'ব। অহাকালিলৈ পুৱা 4 বজাতে এই পতাকা নাম প্ৰসংগৰে নামঘৰ পৰিচালনা সমিতিয়ে ডিব্ৰুগড় জিলাবাসীৰ হাতত অৰ্পণ কৰিব। আমি আজিয়ে অৰ্পণ কৰিম, অহাকালিলৈ নামঘৰে অৰ্পণ কৰিব আৰু এই পৰম্পৰা আমি অগ্ৰসৰ হৈ ভগৱান প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত পুনৰবাৰ পৰিপাত জুৰি এই অনুষ্ঠানভাগ অনুষ্ঠিত কৰোতে হ'ব পৰা সমস্ত অপৰাধৰ মাৰ্জনা বিচাৰি মই সন্মানীয় পদাধিকাৰ দাসলৈ পতাকা অৱলম্বিত কৰাৰ আগমুহূৰ্তলৈ মাইক্ৰফোন আগবঢ়াই দিছো। কৃষ্ণ জয় গুৰু শংকৰ। ভগৱন্ত কৃষ্ণ বৈকুণ্ঠৰ পাকমঠত উদ্ধৱে যেনেকৈ কান্দিছিল, এতিয়াও আমি এই পুণ্যক্ষেত্ৰ এই ভাগিৰ পৰা আমাৰ যিখন শ্ৰীমন্ত শংকৰ ধৰ্মঘৰ বহু সন্মানীয় বহু নমস্য যিখন পতাকা এই পতাকাখিনি কালি 7 তাৰিখে ইয়াতেই উত্তোলন কৰা হৈছিল, এতিয়া অৱনমিত কৰিব লাগিব। গতিকে পতাকাখিনি অৱনমিত কৰিবলৈ যাওঁতে উদ্ভাৱৰ যিটো অৱস্থা হৈছিল এতিয়াও আমাক ভোকে খনাবলৈ ধৰিছে। কেনেকৈ ইমান পবিত্ৰ পতাকাখন আমি আমাৰ
পতাকা অবনমিত কৰিছে মহামান্য পদাধিকাৰ বাবে। আজি এই পতাকা পদাধিকাৰে শিৰত লব আৰু পবিত্ৰ ভাৱেৰে পতাকা শিৰত লৈ নামঘৰত সংস্থাপিত কৰিব। স্থাপন কৰাৰ পিছত এই পতাকা আজি ডিব্ৰুগড় জিলাৰ হাতত আমি আনুষ্ঠানিকভাৱে অৰ্পণ কৰি অহাকালিলৈ পবিত্ৰ পতাকা নামঘৰতে সংৰক্ষণ কৰি ৰাখি পুৱা 4 বজাত তেখেতসকলে যাত্ৰা আৰম্ভ কৰিব। ডিব্ৰুগড় জিলা এখন অতি শক্তিশালী শ্ৰীমন্ত শংকৰদেৱ সংঘৰ গুৰুত্বপূৰ্ণ জিলা। এই ডিব্ৰুগড় জিলাৰ পৰাই বিভিন্ন সময়ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে। এই ডিব্ৰুগড় জিলাই শক্তিশালী আন্তঃগাঁথনি, শক্তিশালী আঞ্চলিক আৰু প্ৰাথমিকৰ বহু হাজাৰ প্ৰায় লাখ ভকত ডিব্ৰুগড় জিলাৰ গৃহস্থী ঘৰ আছে। গতিকে এই পতাকা ডিব্ৰুগড়লৈ বহন কৰি লৈ যোৱা হ'ব। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ৰাইজে এই পতাকা তাত পুনৰবাৰ অধিৱেশনৰ দ্বিতীয় দিনাখন উত্তোলন কৰিব। এই পতাকা আছে এক যাত্ৰা, এই পতাকাৰ আছে এক নতুন মাত্ৰা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই প্ৰতিষ্ঠা কৰি থৈ যোৱা, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ নামাংকিত এই অনুষ্ঠানে এই পতাকা সদায় শিৰত স্থাপন কৰিছে। গুৰুজনা আমাৰ শিৰত আছে, পতাকা আমাৰ শিৰত থাকে আৰু খুব বিশাল এই আকাশত পতাকা উৰি পতাকাই সমগ্ৰ বিশ্বৰ শান্তি আৰু সম্প্ৰীতিৰ বাণী বিলাই আহিছে। 90 বছৰীয়া দীঘলীয়া ইতিহাসত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মাত্ৰ এটা এটা ঠিকনা সলনি হয় অধিৱেশনৰ, তাৰ বাহিৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ লক্ষ্য আৰু উদ্দেশ্য সলনি নহয়। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই উদ্যোগাহু বুলি সমগ্ৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষক গুৰুজনে কৈছিল, উবা নৰলোক হৰি ভজিও ক। সমগ্ৰ বিশ্ববাসীৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে দুখীয়া নিচলা পুৰুষ মহিলা সকলোকে লগত লৈ এই যাত্ৰা আৰম্ভ কৰিছিলোঁ, বিশ্বমুখী যাত্ৰা। এই যাত্ৰাৰ আজিৰ পৰা ঠিকনা সলনি হৈ আৰম্ভ হ'ব এটা উপলক্ষত ডিব্ৰুগড়ত। ডিব্ৰুগড়ত মাত্ৰ কেইদিনমানৰ কাৰণে থমকি থাকিব। আপোনালোকে ভাবিছে ডিব্ৰুগড়ত ইতিমধ্যে প্ৰস্তুতি সমিতি আজিৰ পৰা 3 বছৰ আগতে গঠন কৰিলে। 3 বছৰ আগত গঠন কৰা প্ৰস্তুতি সমিতিয়ে, আদৰণি সমিতিয়ে খৰচ কৰিবলগীয়া প্ৰায় অৰ্ধেক ধন ইতিমধ্যে বেংকত জমা কৰিছে। ডিব্ৰুগড়বাসী ৰাইজে সবলভাৱে এই অনুষ্ঠানটো ৰূপায়ণ কৰিব। যিখন জিলাত পদাধিকাৰে বৰ্তমান পদাধিকাৰ হৈ আছে সেইখন জিলালৈ এই অধিৱেশনৰ পতাকা অহাকালিলৈ পদাধিকাৰ বাবে নিজেও বহন কৰি ডিব্ৰুগড়লৈ লৈ যাব। গতিকে মই পবিত্ৰ মুহূৰ্তত ডিব্ৰুগড়বাসী ৰাইজলৈ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। আপোনাসবে এই পতাকাৰ মৰ্যাদা, আপোনাসবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মৰ্যাদা। জয় জগদ্গুৰু শ্ৰীমন্ত শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱ সংঘই এটা মুহূৰ্তৰ মুহূৰ্তই শ্ৰীমন্ত শংকৰদেৱ সংঘই কৰি অহা কাম কাজ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতি আকৰ্ষিত হৈ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে প্ৰতিদিনে সংগী বৃদ্ধি কৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শক্তি সমৃদ্ধি বৃদ্ধি কৰিছে। আপোনাসকলৰ মৰম স্নেহ আৰু আপোনাসকলৰ এই প্ৰেম ভক্তিমূলক সমন্বয় যাত্ৰাই শ্ৰীমন্ত শংকৰদেৱ সংঘক কোনেও প্ৰত্যাহ্বান জনাব নোৱাৰে। শ্ৰীমন্ত শংকৰদেৱ সংঘ এক গতিত আগবাঢ়ি যাব, গজেন্দ্ৰ গতিৰে আগবাঢ়ি যাব, অপ্ৰতিহত হৈ থাকিব শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ এই গতি। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ এই নীতি আৰু আদৰ্শ লৈ পদাধিকাৰ বাবে বহন কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পবিত্ৰ পতাকা। মই সকলোকে আমাৰ লগত মূল কাৰ্যালয়লৈ, আদৰণি সমিতি কাৰ্যালয়লৈ আৰু তাৰ পৰা ডিব্ৰুগড় জিলাবাসী ৰাইজে পতাকা বহন কৰিব, তাৰপিছত পতাকা নামঘৰত স্থাপিত কৰিব।